নৃপেনৰ হাতৰ চেহৰী খাবলৈ শাৰী পাতিছে শাবানাই। শয্যাশায়ী আত্মীয়ৰ বাবে এমুঠি ভাত নিবলৈ কাঁহী আনিছে কোনোবাই। ধৰ্মান্ধতা গোৰামীক যোগ্য প্ৰত্যুত্তৰ দিব পৰা এটা কাম। জিএমচিএইচৰ সন্মুখত মানৱতাৰ জয়গান। গুৱাহাটী মেডিকেল কলেজ হাস্পতাল, য'ত ভৰি থলেই বুজিব পাৰি মানুহৰ জীৱনৰ মূল্যনো কি। য'ত ৱাৰ্ডে ৱাৰ্ডে ধূলিৰ লগত মিহলি হয় অহংকাৰ, য'ত মাটিৰ লগত মিলি যায় ধন ঐশ্বৰ্য ইত্যাদি। সেই জিএমচিএইচৰ সন্মুখত এইকেইদিন ব্যতিক্ৰমী পৰিৱেশ। ক'ৰ ক'ৰ পৰা যে আহিছে মানুহ, কোনে যে নিশা কেনেকৈ পাৰ কৰিছে, খাইছে বা কি, সেই খবৰ ৰাখিবলৈ মায়াবী মহানগৰীত আহৰি আছে নোকাৰ। তাৰ মাজতে এটা ভাল লগা পৰিৱেশ, শ শ লোকক সকাহ দিব পৰা এটা দৃশ্য। এতিয়া সময় নিশা প্ৰায় আঢ়ৈ বাজিছে। মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ সন্মুখত। জিএমচিএইচৰ সন্মুখত এতিয়া ৰোগীৰ আত্মীয়ই ভিৰ কৰিছে, দীঘলীয়া শাৰী পাতিছে, কাৰণ তেওঁলোকৰ বাবে যোগাৰ কৰা হৈছে খাদ্য। ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবে যোগাৰ কৰা হৈছে চেহেৰী। এই মহান পদক্ষেপ গ্ৰহণ কৰিছে ৰেইনড্ৰপছ ইনিচিয়েটিভে। এই সংগ্ৰাম যেন সততে আমি দেখি থকা শুনি থকা ধৰ্মযুঁজখনৰ ঊৰ্ধত। এই যুঁজৰ জটিলতা নহয় অনুমেয়। দূৰ দূৰণিৰ পৰা অহা যিসকলৰ বাবে দীৰ্ঘদিন ধৰি জিএমচিএইচ ঠিকনা, তেওঁলোকৰ বাবে যেন এমুঠি হাঁহি এই পদক্ষেপ। হাতত বাচন পাত্ৰ লৈ এনেকৈ শাৰী পাতিছে একাংশ লোকে। এমুঠি ভাত, অকণমান দাইল, এটুকুৰা মাছ তুলি দিয়া হৈছে কাঁহীত। তাকে লৈ এওঁলোক ৰাওনা হৈছে মেডিকেল কলেজৰ ভিতৰলৈ। কাৰণ কোনোবা যে ৰৈ আছে এওঁলোকৰ অপেক্ষাত, কাৰণ এওঁলোকে যে কৈ আহিছে মই ভাত আনিবলৈ যাওঁ, একেলগে এমুঠি খাম। কোনোবা আহিছে তিনিচুকীয়াৰ পৰা, কোনোবা আহিছে ধুবুৰীৰ পৰা, কাৰোবাৰ কণমানি সন্তানৰ বৃক্কৰোগৰ চিকিৎসা চলিছে, কাৰোবাৰ আত্মীয় আক্ৰান্ত হৈছে কৰ্কট ৰোগত। সেইসকল লোকৰ বাবে যেন এতিয়া দুৱা আশীৰ্বাদ হৈছে এই পদক্ষেপ। কোভিডৰ সময়ৰ পৰাই আৰম্ভ হৈছিল কাম। তেতিয়াই জিএমচিএইচত থকা ৰোগীৰ আত্মীয়ক যোগান ধৰা হৈছিল খাদ্য। কোভিডৰ সেই বিভীষিকাৰ সময়তো সাৰথি হৈছিল ৰেইনড্ৰপছ ইনিচিয়েটিভ। কোভিডৰ পাছত ৰমজান মাহলৈ চেহেৰীৰ বাবে পোৱা নাযায় হোটেল, সমস্যাত পৰে ৰোগীৰ আত্মীয়। বিস্কুট পানী খাই ৰোজা ৰাখে বহুতে, সেয়ে এই পদক্ষেপ। ৰোজাদাৰৰ বাবে সহায় হোৱাকৈ এই চেহেৰীৰ ব্যৱস্থা। তাৰপিছত আমি এটা কথা অবজাৰ্ভ কৰিলোঁ যে বিশেষকৈ ৰমজান মাহ যেতিয়া আহে, তেতিয়া যিখিনি মানুহ আপোনাৰ ফাষ্টিং কৰে তেওঁলোকে ৰাতি চেহেৰী খোৱাৰ অসুবিধাটো হয়, কাৰণ ৰাতি দুটা বজাত বা তিনিটা বজাত ইয়াত কোনো ধৰণৰ হোটেল নাথাকে। আৰু যিসকল মানুহ ৰোজা ৰাখে তেওঁলোকে সেই বিস্কুট বা পানী খাই পেলাই ৰোজা ৰাখে তেনেকুৱা। আৰু তেনেকুৱা আহি মানুহে আমাক ক'লে যে যদি আপোনালোকে চেহেৰীৰ ব্যৱস্থাটো কৰে তেনেহ'লে আমি ৰোজা ৰাখিব সুবিধা হ'লহেঁতেন। তেনেকৈ আমাৰ এই জামান আছে বা তেনেকৈ আমাৰ লগ্ন শহীদ দাহত আছে, আমি তেনেকৈ ভাবি পেলাই ভাবিলোঁ, আমাৰ পুনম্বা আছিলে, আমি ভাবিলোঁ যে এই কাৰ্যসূচীটো নকৰোঁ কিয়। আৰু তেনেকৈ ভাবি এটা মনত সাহস লৈ ওপৰৱালাৰ ওপৰত বিশ্বাস ৰাখি আমি কামটো আৰম্ভ কৰিলোঁ। প্ৰথম দিনাখন আমি 200 মানুহৰ কাৰণে কৰিছিলোঁ। ৱাৰ্ডে ৱাৰ্ডে গৈ পেলাই আমি মানুহবিলাক কৰিছিলোঁ যে আমি চেহেৰী ব্যৱস্থা কৰিছোঁ, আপোনালোকে আহিব। তেওঁলোকে এটা একোটা একোটা কুপন দিছিলোঁ। আৰু তেনেকৈ প্ৰথম দিনাখন সেই 200 মানুহ আহিল। তাৰপিছত লাহে লাহে অলপ অলপ বাঢ়ি বাঢ়ি যোৱাকালি আপোনাৰ 500 বেছি মানুহ আহিছিল। আজিও চাগে 500 বেছি হ'ব, 500 বেছি হ'ব। 200, 300, 400 এতিয়া ৰমজানৰ 16 ৰোজা। যোৱা নিশা 500 লোকে গ্ৰহণ কৰিলে খাদ্য। জিএমচিএইচৰ সন্মুখতে ৰান্ধিছে ভাত, ভোকৰ এমুঠি গৰম ভাত। আমি ইয়াতে ভাত বনাই আছোঁ এই জিএমচিএইচৰ সন্মুখৰ এই যিটো মাজমজিয়া, ইয়াতে আমি ভাত বনাই আছোঁ। ভাতৰ লগত আমি গৰম গৰম মাছ ভজা দিছোঁ, দালি দিছোঁ, আচাৰ দিছোঁ, জলকীয়া, তেনেকৈ যিটো মিনিমাম আমি দিব পাৰোঁ তেনেকৈ দি পেলাই মানুহখিনি খাই আছে। খাই পেলাই যে মানুহখিনি ৰোজা ৰাখিব পাৰিছে সেইটো বিৰাট ভাল লাগিছে। ইয়াত কেৱল ৰোজা ৰখা লোকেই খাবলৈ অহা নাই বা কেৱল ইছলাম ধৰ্মাৱলম্বী লোকেই খাবলৈ অহা নাই। 300 বেড থকা হাস্পতালৰ ৰোগীৰ আত্মীয়ই গ্ৰহণ কৰিছে খাদ্য, ধৰ্ম নিৰ্বিশেষে। এম্বুলেঞ্চৰ চালক, নিৰাপত্তাৰ দায়িত্বত থকা লোকসকল, ইমাৰ্জেঞ্চিলৈ অহা ৰোগীৰ আত্মীয়ইও গ্ৰহণ কৰে এই খাদ্য। এই দুৱাৰ সকলোৰে বাবে খোলা।
ইয়াত এই বিৰাট ডাঙৰ চহৰ এটা, ইয়াতে সন্মুখতো আপোনাৰ বিল্ডিং, এইফালেও বিল্ডিং, ৩০০০ মান ইয়াতে আপোনাৰ বেড আছে। গতিকে ইয়াত ইমাৰ্জেঞ্চি পেচেণ্টসকল আহে। গতিকে হিন্দু, মুছলমান, খ্ৰীষ্টান যিয়ে নকওক, যি ধৰ্মাৱলম্বীৰ লোক নহওক, ইনফেক্ট আপোনাৰ ড্ৰাইভাৰসকল যিবোৰ ৰাতিৰ গাড়ী চলোৱা ড্ৰাইভাৰ আছে বা আপোনাৰ এম্বুলেঞ্চৰ ড্ৰাইভাৰ আছে, এইফালে বিল্ডিংবিলাক হৈ আছে, কনষ্ট্ৰাকশ্যনৰ কাম কৰা যিসকল শ্ৰমিক আছে বা ছিকিউৰিটি গাৰ্ড আছে, তেওঁলোকেও আহি পেলাই ইয়াত খাই লৈ যায়। আমাৰ যিটো দুৱাৰ সেইটো চবৰ কাৰণে খোলা। সাধাৰণ ৰাইজৰো বিপুল সঁহাৰি সিদিনা বৰষুণৰ বাবে সমস্যা হৈছিল। তাৰ পাছতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লোকে আগবঢ়ালে ছাতি, আগবঢ়াইছে নগদ ধন, কাৰণে আজি সঁচাকৈ মহান কাম। আবিদাজাদৰ ৰেইনড্ৰপছ ইনিচিয়েটিভে ভোক দূৰ কৰিছে, ৰোজাদাৰৰ বাবে চেহৰি যোগাৰ কৰিছে। ইয়াতকৈ মহান কাম আৰু কিবা হ'ব পাৰেনে? শুভকামনা, আমাৰো শুভকামনা। ধৰ্মান্ধতা গোৰামীক যোগ্য প্ৰত্যুত্তৰ দি GMCHৰ সন্মুখত মানুহ, মানৱতা। ভিডিঅ' জাৰ্ণেলিষ্ট শাহবাজৰ সহযোগত নাজিৰ আহমেদ, টাইম 8।